राजा जी কথাটো হল কি এনাকন্দা হোন এনাকন্দা সন বুঝি থাকে কেনেকে হুমবা এই ফালে তা মানে আমি শুটিং লৈ গৈ আছিলোঁ আৰু তো শুটিং লৈ গৈ থাকোঁতে ৰাস্তাতে দেখিছে আৰু ফিল বকন দি দিলে পুৰা টঙং টাঙং কৈছে আজি আৰু মৰাণ হৈ যাব মজা কিন্তু মজা বাইকৰ দাগ লাগিলে জুমব এনেও বাইকত সৌ হোৱাকৈ ডাক চাক গুণ লাগি আছে আৰু লাগিলে একদম মাথাটোৱে গম পাওঁ দেই ডাক চাক যেন লাগিবি ক শিল বৰষুণটোতো দিয়ে আছে বাৰু খালি এতিয়া আমি গৈ আছিলোঁ প্ৰথম প্ৰথম দুলীয়াজান ফালে দুলীয়াজান কি হ'ল দুলীয়াজানৰ পৰা মানে এই দাদাকেইজনৰ লগত যাম সঞ্জয় দাদাৰ লগত তাৰমানে গাড়ীত যাম মানে সেই গাড়ীত যাবলৈ গৈ আছিলোঁ ৰখি গ'লোঁ বৰষুণটোপা পাই গ'লোহি আমি দুলীয়াজান এতিয়া সঞ্জয় দা আৰু ৰিপ দাৰ লগত গৈ আছোঁ গাড়ীতে বহি তাৰমানে শ্বুটিঙৰ জেগালৈ গৈ আছোঁ ক'লৈ গৈ আছোঁ চাৰ আমি আহি পাই গ'লোহি এতিয়া ডিব্ৰুগড় তো ডিব্ৰুগড় তাৰমানে পূৰা পতা মহা দিছিলে নাই গছ গছ ভাঙি আছে চাওক তামোল গছ তো আজি তাৰমানে আমি শ্বুটিঙৰ জেগালৈ আহিছোঁ ইয়াত মানে এতিয়া দেখিছোঁ গোটেই গছ চছ ভাঙি থকা হাতে আকৌ তাৰপিছত এতিয়া লাহেকৈ যাম আমি মেইন শ্বুটিঙৰ জেগাত হ'লে এতিয়া নিয়ৰদা ঘৰ আছোঁহি সেইটোৱে নিয়ৰ বিকাশ দাহঁতৰ ঘৰ তো ইয়াৰ পৰা আমি শ্বুটিঙৰ জেগালৈ যাম আহি পাই গ'লো এতিয়া আমি প্ৰথম শ্বুটিঙৰ জেগাডোখৰলৈ হৈ আছে আৰু এতিয়া লাহেকৈ ধূপ চুপ জ্বলাই লৈছে পূজা চূজা কৰি মেলি আৰু ষ্টাৰ্ট হ'ব আৰু মোৰ শ্বৰ্ট তাৰমানে অকণমান দেৰিকৈ আছে নিয়ৰদাহঁতক লৈ আছে ধুনীয়াকৈ কৰি আছে আৰু মই দৌৰৰ পৰা চাই আছোঁ আমি সঞ্জয়দা আছে সঞ্জয়দা চাই আছোঁ আমি ন দেৰি হৈছে অলপ দেৰি আছে আৰু একদম বতৰ একদম বঢ়িয়া বতৰ ফাগুনীয়া বতৰ হে ৰাতিপুৱা বতৰ বেয়া আছিলে এতিয়া খালি একদম মজা একদম ফাগুনীয়া বতৰ হৈ আছে বৰদৈচিলা ডিব্ৰুগড়ত অকণমান বেছি জুৰে আহিলে নেকি বৰদৈচিলা আজি অকণমান কমকৈ আহিছে সেনেকৈ চলি আছে দেই তাৰপিছত এইফালে আমাৰ আছে ৰিদীপ দা ৰিদীপ দা নমস্কাৰ বহুত টাইমত ওলাইছে খালি আৰু অকণমান দেৰি হ'ল অকণমান কিবা কিবি মেনেজ কৰিবলগীয়া হৈছে তো সেইকাৰণে তাৰমানে অকণমান দেৰিকৈ আহিছে আৰু বেছিকে মেনেজ কৰিবলগীয়া আছে খোৱা বোৱা পৰা আদি কৰি মাংস মাংস আদি কৰি সব মেনেজ কৰি এতিয়ালৈকে কিন্তু গাহৰি হোৱাই নাই সেয়ে অকণমান দিগদাৰ হৈছে টাইম হৈ গৈছে সেইডোখৰত হৈ গ'ল এতিয়া তাৰমানে আমি বেলেগ এডোখৰলৈ আহিছোঁ বন্ধন গোটৰ টুন বন্ধন গোটৰ টুন এনেকে চিনবিলাক গৈ আছে অলপ অলপ দেখা দেখাই গৈছোঁ আৰু বাকী গানটো যেতিয়া ভালকে ওলাব তেতিয়া ভালকে চাব তেতিয়া ভাল লাগিব এতিয়া ক'ত বাউলিব মই বৰ বেলেগ বেকা সেইটোনো উল্টাকে কয় যোনে নেখায় সি কয় যি খায় যি খায় চাদা আহি হ'ল গোট কয় ঘেৰা হেনো যোনে নেখায় চাদা সৰস্বতী আধা ৰোল কেমেৰা এণ্ড একচন যিজনীৰ বাবে লোনডাল লৈ এইখন ললি সেইটো নাজানা যে এইটো সি ভাল পায় নে নাপায় আৰু আহিলে বেংকৰ লেখা পাবলি মচলাৰ পৰম শ্ৰদ্ধা ভজন বান্দৰমুখীয়া ৰাইজ আজি আমাৰ মাজত আজি উপস্থিত হৈছে হি নিয়ৰ বিকাশ তেওঁ এটা গান শ্বুটিং হৈ আছে আৰু বহুত ধুনীয়াকৈ আমি শ্বুটিং কৰি আছোঁ সোনকালে আপোনালোকে চাবলৈ পাব বুলি আশা ৰাখিলোঁ নো এণ্ট্ৰি নো এণ্ট্ৰি নো এণ্ট্ৰি নো এণ্ট্ৰি
এতিয়া তাৰমানে বেলেগ এডোখৰ জেগাত আহিছোঁ, এডোখৰত বিহু নাচ হ'ব নেকি এতিয়া? মোৰ খালি এটাই দেচা বডি গাৰ্ড হেনো টিম বডি গাৰ্ড হে বনালি বুলি কোৱা যাৰে হৈছে আৰু বডি গাৰ্ড হে বনালি যিমান পাইছোঁ তাৰমানে অকণমান অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ দেই। গোটেই ভিডিঅ'টো আহিলে চাব আৰু ভালকৈ ন। এইফালে শ্ৰীমতীজনী তাৰমানে প্ৰেমৰ লীলা চলিছে হেনো, অকণমান তাৰমানে প্ৰেমৰ বাৰ্তালাপ কৰোঁতে মানে মগ্ন হৈ আছে আৰু কাপ মানে চোলাৰ তলত থাক খাই। কথাতে কৈ নহয় প্ৰেমে নামানে কোনো জেগা ঠিকনা কৈছে, প্ৰেমে মাথো জানে হেল্ল' হেল্ল' ডাৰ্লিং ক'ত আছা নুনু নুনু চুনু সেইবিলাকে। এই শ্বুটিঙৰ তাৰমানে আপোনালোকক অকণমান ধুনীয়া চিন কেইটামান দেখাই দিছোঁ, এইবোৰ আপোনালোকে চাব পাৰে। উদুলি মুদুলি মানে চবফালে একদম মানুহবিলাক ব্যস্ত হেনুৱা, ইটোৱে সিটোৰ লগত ব্যস্ত দেই ৰাইজ। এফালে কিন্তু মই আপোনালোকক দেখুৱাতে ব্যস্ত আকৌ দেই। ডাইৰেক্টৰ এটা মানে মোক কোলা পিন্ধি আহিব দিছিলে আৰু কোলা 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 গেঞ্জি লৈ কোলা তাৰমানে কোলা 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 চব কোলা কুলা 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 পিন্ধি আহিলো। এতিয়া পুৰা জুনিং জ্বলি আছে আমাৰ। তো উঠনি তাৰমানে কি উঠনি কোনে কণী দুটা খালে? তুমি কাৰ কণী খালা মানে? অ দোকানৰ কণী খালে হেনো, দোকানৰ কণী খালে হেনো দুটা। লাইট কেমেৰা একচন। বটাল আছে নেকি? জিনেলে তেৰে মেৰে কোলা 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 আপোনালোকে ভাবিছে বা তেৰে মেৰে লৈ বল্য পকোৱাৰ নিচিনা কি কৈ আছো বা, হয় নে নহয় বা? ফটোশ্বুট বুলি নাভাবিব আকৌ দেই, ভিডিঅ' শ্বুট চলি আছে, তেৰে মেৰে শ্বুট দেই এতিয়া যে। কথা এটা কওঁ দেই, বেয়া হ'লে নেপাব তাৰমানে, দেখিছে নহয় আমাৰকিটাক কালা কালা পুৰি ন কোলা কোলা কোলাহে হৈ আছো আমিটো তাৰমানে। আজি যি এই ভাল লগা ক্ষণৰ এটা গান মনত পৰিছে তাৰমানে ৰাইজক মই আপোনালোকৰ আগত গাই দিছোঁ দেই অকণমানকৈ। তাৰ আগতে কথা এটা কওঁ দেই, বেয়া হ'লে নেপাব আৰু। গোটেইজনী দেখিছে নে ওপৰৰ পৰা তল লাগে একদম পিংক কালাৰ বেগেনাজনীহে ওই ভন্তি বুলি মাতিলে দাদা বুলি মোক নকবি রাজা জি আপোনাৰ এনে ফিল্ডটো কেনেকুৱা লাগিছে? পুৰা গৰম হট হট লাগিছে ন, মজা লাগিছে না? ফিল্ডটো মজা লাগিছে হেনো, মজা ফিল্ড লাগিছে। একদম পুৰা চলি আছে আৰু ৰাতিলৈকে, এইফালে পুৰা স্ক্ৰিপ্ট বুজাই আছে, এইফালে আমাৰ নিয়ৰটা
গানটো বিষয়ে অকণমান কৈ দিয়ক কিবা কিবি। গানটো নো এন্ট্রি, নো এন্ট্রি। আমি অডিও আৰু ভিডিও একেলগে আপোনালোকে অতি সোনকালে 3-4 তাৰিখৰ ভিতৰত এপ্ৰিলত আপোনালোকে শুনিবলৈ পাব। আপোনালোকে কৈ দিব, কৈ দিয়ক। মোৰ নিজৰ যিটো চেনেল নিয়ৰ বিকাশ অফিচিয়েল, তাত আমি ৰিলিজ কৰিম। আৰু খুব ধুনীয়াকৈ মিউজিক কৰিছে গীতটিত পাৰ্থ, মোৰ খুব মৰমৰ ভাইটি। লগতে লিখিছোঁ মই আৰু এজন ভাইটি মৰমৰ অংকুৰ। গতিকে ভিডিঅ'টো কৰিছোঁ আৰু এই ব্লগৰ জৰিয়তে ভিডিঅ'টোত কোন কোন আছে আপোনালোকক জনাব। আৰু আমাৰ প্ৰডিউচাৰ হিচাপে মোৰ খুব মৰমৰ শ্ৰদ্ধাৰ ককাইজন সঞ্জয়দা আছে, আৰু আমাৰ খুব মৰমৰ শ্ৰদ্ধাৰ ককা এজন আছিল হৰ্ষণ সিং, যিহেতু তেওঁ আমাৰ মাজত আমাক এৰি থৈ আমাৰ মাজৰ পৰা খুব সোনকালে ভগৱানৰ ওচৰলৈ গুচি গ'ল, বিদায় ল'লে। গতিকে দ্বিতীয়তে মোৰ দেউতাও আজি ঢুকোৱা ছমাহ আছে, গতিকে হৰ্ষণ দা আৰু মোৰ দেউতাক উচৰ্গা কৰি আমি এই গীতটি আগবঢ়াম অসমৰ ৰাইজলৈ। গতিকে আশা ভাল পাম। বাকী আপোনালোকে মুঠতে আদৰি ল'লে হ'ল আৰু, ভাল লাগে আৰু। বাকী আৰু কিনো ক'ম আৰু, নো এণ্ট্ৰিয়ে হ'ব আৰু। এতিয়া চাই থাকিব দেই, ৰাতি হৈ গ'ল, দেখিছে আৰু এতিয়া পূৰা ৰাতি শ্বুটটো চলি আছে। দুখীয়া ঘৰ ল'ৰাজন চলে এনেকৈ, দেই চাই থাকক। চব শেষ হৈ গ'ল, এতিয়া আহি মেলি আমি মানে শুব লৈছোঁ আৰু। কিন্তু এফালে শুই থাকোঁতে আমি গোটেই ভাগৰে চুগৰে আহিছোঁ বাৰু, এনেকুৱা এটা ছাউণ্ড ছিষ্টেম বজিছে, টোপনি যাবলৈ তাৰমানে চিন্তা কৰিবলগীয়া হৈ গৈছে। কি ক'ম আৰু, সঞ্জয়দা কিবা ক'ব? উপায় নাই, এইবোৰ সহ্য কৰিব লাগিব, উপায় নাই। কিন্তু মই এই ৰাতি 3 বজাৰ ওচৰলৈকে মই টাইমটো দেখাই দিম ঐ, এইটো এইটো আপোনালোকে চাওঁ বা 256 এইটো চাওঁ। ইমান ভাগ হৈ চিগৈ আহি যদি এনেকুৱা এটা চন বুজি থাকে কেনেকৈ শুম বাৰু, 3 বজাতো আমি শুব নাপাওঁ, বেলেগ চাউণ্ড মানে এইটো। মানে কথাটো হ'ল কি, এনা ঘণ্টা শুৱন। এতিয়া ৰ'ব, আপোনালোকক মই অকণমান চিনেমেটিক শ্বৰ্ট দেখাম। कैसे कैसे लोग रहते हैं यार यहाँ पर, साला तुमको पागल कुत्ते का गाड़ी उठा के ले जाएगा बता रहे हैं हम। बहुत कष्ट के माने ये साउंड उलिया से ही मजा मजा लागियो धुइसे के नै के बहुत एतो किन रहस्यजनक कथा है। गुजरात हैवे स्वीट ड्रीम, हमारो स्वीट ड्रीम न होय एदुटिया, বহুত বেড ড্ৰিম হৈ গৈছে। কিন্তু চুইট ড্ৰিম আপোনালোকক কৈছোঁ, আপোনালোকে শুই থাক, গুড নাইট, চুইট ড্ৰিম, বাই বাই, টাটা, লাভ ইউ।